জেলত গা টঙাবলৈ নাপালে পুনৰ বিশালক জিম্মাত ল'লে আৰক্ষী। চাৰিদিনৰ জিম্মাত লৈ ডিব্ৰুগড় আৰক্ষীয়ে মাৰাথন জেৰা কৰিছে। ট্ৰেডিং আৰু বিনিয়োগৰ নামত 2200 কোটি লুট কৰি ৰজাৰ দৰে জীৱন যাপন কৰা বিশাল ফুকনক। আনফালে উচ্চ ন্যায়ালয়ে আগতীয়া জামিন দিয়া চুমি বৰাৰ বৌয়েকে নথি পত্ৰ দাখিল কৰিবলৈ শুকুৰবাৰে পুৱা উপস্থিত হল ডিব্ৰুগড় সদৰ থানাত। দুপৰীয়া 12 বজাত থানাত হাজিৰ হোৱা জিংকি মেলি বহি থাকিবলগীয়া হল বিয়লি 5:30 বজালৈ। 5.5 ঘণ্টাৰ সোধা পোছাৰ পাছত ডিব্ৰুগড় আৰক্ষীয়ে সদ্যহতে ঘৰলৈ যোৱাৰ অনুমতি দিলে চুমি বৰাৰ বৌয়েক জিংকি মিলিক। তদন্তত সহযোগিতা কৰাৰ আশ্বাস দি ডিব্ৰুগড় সদৰ থানাত ত্যাগ কৰিলে দীৰ্ঘদিনে পলাই থকা জিংকি মিলিয়ে। তেনেকে মই হাজিৰ হ'ব লাগে একৰ্ডিং টু হাইকোর্ট। মই তেনেকে আজি মোৰ ষ্টেটমেণ্ট ৰেকৰ্ড কৰিলোঁ আৰু সেয়াই যিমানখিনি কোঅপাৰেশ্যন মোৰ ফালৰ পৰা লাগে মই দিলোঁ। আইনৰ অৱা কখ সলফলীয়াকৈ ব্যাখ্যা কৰা জিংকি মিলিৰ স্বামী ৰাজীৱ বৰাৰ এতিয়াও সন্ধান পোৱা নাই আৰক্ষীয়ে। প্ৰায় 20 দিনে পলাতক হৈ থকা স্বামী ৰাজীৱ বৰাৰ বিষয়ে কিন্তু টু শব্দ এটাও উচ্চাৰণ নকৰিলে জিংকি মিলিয়ে। ৰাজীৱ বৰাৰ দৰেই দুখৰ দিনৰ অন্ত নপৰা হৈছে বিশাল ফুকনৰ। জেলৰ মুকলিমূৰীয়া পৰিৱেশত কেইদিনমান থকাৰ পাছতে তদন্তৰ বাবে পুনৰ ডিব্ৰুগড় সদৰ থানালৈ আহিবলগীয়া হল বিশাল ফুকন। আদালতে বিশালক 4 দিনৰ জিম্মাত দিলে ডিব্ৰুগড় আৰক্ষী। বিশাল আৰু জিংকিৰ উপস্থিতিত শুকুৰবাৰে উখল মাখল হৈ পৰিল ডিব্ৰুগড় সদৰ থানাৰ চৌহদ। সোণত সুৱগা চৰাই শুকুৰবাৰে বিয়লি ভাগত বস্তাই বস্তাই সামগ্ৰী লৈ ডিব্ৰুগড় সদৰ থানাত উপস্থিত হল গুৱাহাটীৰ পৰা অহা CID দল। বিশাল কাণ্ডত আৰক্ষীয়ে গুৱাহাটীৰ বিভিন্ন ঠাইত জব্দ কৰা এই সামগ্ৰীখিনিতে লুকাই থাকিব পাৰে বাদুলি সাঁচৰ কাঠি, যাৰ সহায়ত ডিব্ৰুগড় আৰক্ষীয়ে প্ৰস্তুত কৰিব পাৰে পানী নসৰকা চাৰ্চি। 2200 কোটি টকা লুটি ৰজা আৰু ৰাণীৰ দৰে বিলাসী জীৱন যাপন কৰা বিশাল ফুকন, চুমি বৰা, তাৰ্কিক বৰা, অম্লান বৰাৰ দৰে অভিযুক্তক কিমান দিনলৈ আৰক্ষীয়ে ৰঙাঘৰৰ ভাত খুৱাব পাৰে তালৈ বাট চাইছে ৰাজ্যবাসীয়ে। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।